সংযমী আৰু পবিত্ৰ লোকসকলহে গেৰুৱা বস্ত্ৰ ধাৰণৰ বাবে যোগ্য। ধৰ্মপদ দহ। জীৱৰ মানুহে নিজৰ অন্তৰখন শুদ্ধ কৰিবলৈ যত্ন কৰে, সম্যক ৰূপে পৰিশুদ্ধ কৰিবলৈ যত্ন কৰে। জীৱৰ লোকে হীন সংযমত নিজকে প্ৰতিষ্ঠা কৰে। দৃঢ় সংযমী সদায় সত্যত অচল অটল। জীৱৰ মানুহৰ অন্তৰ পবিত্ৰ, আচলতে তেওঁলোকেহে গেৰুৱা বৈৰাগী বস্ত্ৰ পৰিধানৰ বাবে যোগ্য। ধৰ্মপদ দহ। য়োস বন্তক সাবস্য শিলেষু সুসমাহিত উপেত দমশস্যেন সে কাশাবমরহতি। ধর্মপদ দশ।